তাতে মানে কি আমি দ্বারকা যাই পালো 25 তারিখ রাতি যাই পোৱাৰ পাছত আমি তারে পারে ফিট দিনাখন মানে কি আমি ফুরিবা গলো আর সভাগৰ পৰত গৈছে কবত গৈছে মন্দিৰত গৈছে সব দ্বারকা ভগবানৰ জায়গা তাত মই যাই সব জিপাটাকে কিছু মানে খাইছে আৰু কিবা কিবি তাৰ পিছত 28 তারিখে ৰাতিপুৱা এজন অসুস্থ হল তাৰ পাছত দুজন তাৰ তিনিজন এনেকে হৈ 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 এনেকুৱা পৰিস্থিতি হৈ গল এজন তো ঢুকাই গল মানে অকস মানে ৰাতি দীপ দুপৰিয়া ধুনিয়াকে ভাত চাত খাইছে তেখেতে আমাৰ লগত ৰাতি প্ৰবলেম হৈ মানে পুৱা 11টা বজাত মৰিয়ে গল মানে আমি লৈ গৈছিলোঁ দুৱাৰকা অসামৰিক হস্পিটেলত কিন্তু তাতে বেছি চিকিৎসা ভাল নহয় তাৰ পাছত নিউজ চেনেলবিলাকে মানে কি যেতিয়া আমাক সহায় কৰিলে তেতিয়া অসম চৰকাৰে গম পালে অসম চৰকাৰে গম পালে গুজৰাট চৰকাৰক ইনফৰ্ম কৰিলে তাৰপিছত অসম চৰকাৰে গুজৰাট চৰকাৰে ইমান সহায় পালোঁ এম্বুলেঞ্চ ৰাতি আহি দুই তারিখে রাতে সব দ্বারকা পুলিশ আহিল তারপর আমি সব জামনগর গুছি গেল 140 কিলোমিটার দূরত তাত গই আমি 9 জন ট্রিটমেন্টের কারণে আমি সেই করে দিল তারপর তাত মানুষ নাই হিন্দি কব না জানে একো না জানে মানে কোনো যিমানজন যাত্রী গেছে সব বয়সস্থ 75 লগি আছে তারপর 60-75 ইয়ার্স বয়স তারপর আমি ডক্টর সবরে পৰা সহায় পাইছো দ্বারকা পুলিশৰ পৰা সহায় পাইছো আৰু তাত গৈ এনেকা পৰিস্থিতি হৈ গৈছে মানে মই অকলে আৰু সব মানে কি গোটেই কিটা পেচেন্ট মানে ক'ত যাওঁ কি কৰোঁ কি নকৰোঁ মানে ইমাৰজেন্সিত ইপিনে যাব লাগে সেইপিনে যাব লাগে মোৰ মানে ৰাতি দিন 5 দিন মই ৰাতি টোপনি মাৰিব পৰা নাই মই কেৱল তেখেতসকলক মানে কি যেনেকৈ শুশ্ৰূষা কৰি এটাতো মৰিলে বাকীকেইজনক মই ভাল কৰিব লাগে সেইটো মই ভগৱানৰ ওপৰত গোটেই এৰি দিছোঁ আৰু মই মোৰটো নিজে ভবা নাই কেৱল মই তেখেতসকলক চিকিৎসা কৰি ভাল কৰি আনিব লাগে সেইটো কথা আজি তেখেতসকল সুস্থ হৈছে বহুত ভাল লাগিছে এজন আছে তেখেত বাকীকেইজন সব ঘৰত আহি পাইছে অসমত মইও আজি আহি পাইছোঁ আৰু অসম চৰকাৰ আৰু গুজৰাট চৰকাৰক বহুত বহুত ধন্যবাদ কৰিছোঁ মোৰ পৰা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ